হেল্ল' গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। আৰু যদি আপুনি মোৰ চেনেলৰ ৰেগুলাৰ ভিউৱাৰ্ছ হয় দেন ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' আজি আমি গৈ আছোঁ মাহীৰ ঘৰলৈ। কিয় গৈ আছোঁ বাৰু সেইটো তাত গৈ পেলাই ক'ম। চ' আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি চাই থাকক। মাহী ঘৰলৈ গৈ আছোঁ আমাৰ বুলেটখনত। মই চাইকেলত উঠিলোঁ, এতিয়া আমি গৈ আছোঁ সৰু মাহী আৰু মই ডাঙৰ মাহীৰ ঘৰলৈ। লকডাউন চলি আছে যিহেতু মানুহ নাই বেছি, সেইকাৰণে দুই এটা মানুহ ওলাইছে তথাপিও কামৰ কাৰণে। অকণমান পিছত গৈ পাওঁ আমাৰ দুধনৈ কলেজ। চ' চাই থাকক। কলেজ আহি পালোৱে আমি। এইখন হৈছে ফাৰ্ষ্ট গেট কলেজৰ। আৰু এইটো হৈছে কলেজৰ মেইন গেটখন। এইখনে হৈছে আমাৰ কলেজখন, দুধনৈ মহাবিদ্যালয়। হৈছে বাস্কেটবল গ্ৰাউণ্ড। আৰু এই পিংক পিংকটো হৈছে আমাৰ কলেজৰ বয়েজ হোষ্টেল। ফাইনেলি আমি আহি পালোঁ মাহী ঘৰ, ডাঙৰ মাহীৰ ঘৰ, সৰু মাহী। হেল্ল', চ' মই এতিয়া আহি পালোঁ মাহীহঁতৰ ঘৰলৈ। গতিকে ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আৰু দেই, কি কয়। চ' ব'লক এতিয়া চাই থাকক কি কৰোঁ, কিয় আহিছোঁ এইটো অকণমান পিছত গম পাব দেই, অকণমান ৱেইট কৰিব লাগিব। গতিকে আৰম্ভ কৰোঁ। এতিয়াৰ পৰাই কৈ আছোঁ যে মানে ক'ৰবালৈ যাই আছোঁ, বাট ক'ত যাই আছোঁ মই সেইটো এতিয়ালৈকে নাই কোৱা। গতিকে মই এতিয়া ক'ব ওলাইছোঁ যে আজি আমাৰ ভূঁইৰোৱা শেষ দিন, গতিকে আমি তাতে ভূঁইৰোবলৈ যাম। মাহীহঁতৰ ঘৰৰ পৰা ওলালোঁ, এতিয়া আমি গৈ আছোঁ পথাৰলৈ। আমি এতিয়া আহি পালোঁ পথাৰলৈ। মাহীহঁতে অলৰেডি ৰুই আছে এইফালে কলৰ বাগানটো, তাৰ ওচৰ মাটিটো তাতে ৰুব। গতিকে চাই থাকক আপোনালোকেও। তাতে ওচৰতে কাৰোবাৰ বাগান আছে, মিষ্টি টেঙা কুটিলোঁ। কি তেনেকুৱা এইবোৰ ৰুইছে, এইবোৰ আমাৰ নহ'লেও আমাৰ অকল দুজনে ৰুই আছে, এই দুজন থকা দুজন। ৰুই আছে মাহী আৰু ডাঙৰ মাহী আৰু সৰু মাহী, চৰি এইটো ভণ্টি গৈ আছে। এতিয়া ময়ো যাম তাতে লাহে লাহেকৈ।
ভূঁই ৰোৱাৰ প্ৰথমটো দিনাখনেই যেতিয়া আহিছোঁ, গতিকে শেষৰ দুদিননো কেনেকৈ নহাকৈ থাকোঁ নহয় জানো। চ' সেইকাৰণে আহিছোঁ ময়ো অকণমান ভূঁই ৰুবলৈ। গতিকে চাই থাকোচোন ভিডিঅ'টো, স্কিপ নকৰাকৈ। আৰু এয়া হৈছে পথাৰৰ ওচৰতে মালভোগ কলৰ বাগান কৰিছে বাহঁতৰ। ভণ্টি আৰু মই আহি গ'লোঁ, নোৱাৰোঁ আৰু ৰুবলৈ। মাহী আৰু ডাঙৰ মাহী আৰু সৰু মাহী ৰুই আছে, এই ভণ্টি আহিয়ে ভৰি ধুব লাগিছে, মই ধুম বাৰু অলপ পিছত। আৰু এইফালে আমাৰ মহা আছে, মহাই খৰি ফালি আছে। মহা কিবা কবি, আজি আমি মটন খাম, মটন কাটি আছে মহা। মহা এইফালে চাই বাৰ, আৰু এইফালে আছে গাহৰি, গাহৰি খাওঁ। এতিয়া চাগে দুপৰীয়া দুটা চামথিং হৈছে আৰু, ভাত পানী খালোঁ, মাহীহঁতেও ভাত পানী খাই গ'লগৈ। এতিয়া পানী দিব গৈ আছোঁ, ইমান ডাঙৰ বটল চব অলপ আপোনালোকে। পানী দিব আহি দেখিলোঁ ভূঁই ৰোৱা প্ৰায় শেষ হৈ হৈছে, গতিকে ময়ো অকণমান ৰুলোঁ। আৰু ৰুই থকা অৱস্থাতেই বৰষুণ আহি গ'ল, গতিকে বৰষুণত তিতি তিতি ভূঁই ৰোৱাৰ মজাটোৱে বহুত বেলেগ। চ' এতিয়া সৰু মাহী আৰু মই ঘৰ যাবলৈ ওলালোঁ, ঘৰুৱা শেষ হ'ল যেতিয়া। গতিকে যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু লগতে এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব নাই কৰা চেনেলটো প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব। বাই বাই এণ্ড থেংক ইউ ছ' মাছ।